মেৰাত আবদ্ধ হল দুটিকৈ ফুটুকি ফেঁচা। সহজতে দেখিবলৈ নোপোৱা এই ফেঁচা দেখিবলৈ পোৱা গ'ল কাজিৰঙাত। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত এইবাৰ ফেঁচাই উৰুলি দিলে। আবেলি বেলাত ফেঁচাৰ উৰুলিৰে প্ৰাণ পাই উঠিল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা। উৰিষ্যাৰ পৰা অহা পৰ্যটকৰ দলৰ কেমেৰাত আবদ্ধ হ'ল ফেঁচাৰ উৰুলিৰ শব্দ। কাজিৰঙাৰ টুৰিষ্ট গাইড প্ৰফুল্ল দুৱাৰাৰ নেতৃত্বত যোৱা পৰ্যটকৰ দলৰ সৌভাগ্য হ'ল ফেঁচাৰ দৰ্শন। ৰিপিট, ফেঁচাৰ দৰ্শন। কেমেৰাত আবদ্ধ হ'ল দুটিকৈ ফুটুকি ফেঁচা। সাধাৰণতে দিনৰ ভাগত ফেঁচা দেখা পোৱাটো খুবেই কঠিন যদিও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এই দৃশ্য তেনেই সুলভ। গছৰ ডালত বহি ফেঁচাই দিয়া উৰুলিত বাৰুকৈয়ে আমোদ ল'লে দেশী বিদেশী পৰ্যটকে। উল্লেখ্য যে বৰ্তমানৰ প্ৰেক্ষাপটত ফেঁচাৰ বহু প্ৰজাতি প্ৰায় বিলুপ্তিপ্ৰায় হ'বলৈ ধৰিছে। তেনে সময়ত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ এনে দৃশ্যই অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। হয়, এইটো আপোনাৰ অগৰাদলি ৰেঞ্জত ইষ্টাৰ্ণ জোন আবেলি সময়ত। সেইদিনাখন মোৰ দুজন ফটোগ্ৰাফাৰ আছিলে, তেখেতলোক আপোনাৰ উৰিষ্যাৰ পৰা আহিছিলে। তেখেত হঠাৎ মানে মই দেখা পালোঁ যে ফুটুকি ফেঁচা, যিটো কয় ইংৰাজীত স্পটেড আউলেট, দেখা পাওঁতে চাওঁতে অলপ সময় দিওঁতে তেখেতলোকে মানে প্ৰায় ছটামান আছিলে দেই। একেলগে ছটাৰ ভিতৰত মানে দুটামানে ধুনীয়াকৈ মাত দিছিলে, আৰু বাকীকেইটা আঁতৰৰ মাত দি আছিলে। মাত দি থাকোঁতে আৰু মানে তেওঁলোকৰ হেৰিটো স্পষ্ট হোৱাৰ কাৰণে অকণ ৰখি দিলোঁ আৰু তেখেতে ভিডিঅ' কৰিলে, ভিডিঅ' বা মই অকণ মোবাইলত ভিডিঅ' কৰিলোঁ। কৰাৰ পাছত চাই ভাল লাগিলে, তেওঁলোকেও মানে চাই আনন্দ পালে আৰু তেওঁলোকে। এক প্ৰকাৰ চাব গ'লে বিলুপ্ত প্ৰায় প্ৰায় অৱস্থা। হয় হয়, তেনেকৈ তেওঁ ফেঁচা দেখা পোৱা নাযায় আগতে, বিশেষকৈ দিনত। দিনততো ইমান ধুনীয়াকৈ স্পষ্টকৈ বৰ ভাগ্য বুলি ভাগ্য আছিল আছিলে বুলি ক'ব লাগে আৰু সেইদিনাখন দিনটো আৰু। কাজিৰঙাৰ পৰা পিজুছৰ ৰিপৰ্ট, লোকেল 18।